আহমেদ, এই মুহূর্তত এটা ডাঙৰ খবৰ লৈ আহিছো। চৌদেশে বিহুৰ আনন্দ আৰু তাৰ মাজতে ভয়ংকৰ গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। অপৰাধীলৈ লক্ষ্য কৰি আৰক্ষীয়ে এৰিছে গুলী, তাৰ পাছতে হাহাকাৰ পৰিৱেশ, তীব্ৰ উত্তেজনা, তীব্ৰ চাঞ্চল্য। এই মুহূৰ্তত সেই খবৰ আপোনালোকৰ বাবে লৈ আহিছো, এটা বিগ ব্ৰেকিং নিউজ। বটদ্ৰৱাৰ শান্তিজানত আৰক্ষীৰ গুলীচালনা, আৰক্ষীৰ গুলীচালনাৰ শব্দ শুনি হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে শান্তিজানত। অপৰাধীলৈ লক্ষ্য কৰি আৰক্ষীয়ে চলালে গুলী, বটদ্ৰৱাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। বিহুৰ দিনাই বটদ্ৰৱাৰ অভিযান চলাই আটক কৰে খৰ্গ আৰু তাৰ পাছতে যি সৰবৰাহকাৰী, সেই সৰবৰাহকাৰীলৈ লক্ষ্য কৰি আৰক্ষীয়ে গুলী এৰে। অভিযান চলাৰ সময়তে পলায়ন কৰে হাতেম আলী নামৰ অপৰাধীটোৱে। পলায়ন কৰাৰ সময়তে হাতেম আলীলৈ গুলী এৰে আৰক্ষী, আৰু সেই ঘটনাৰ পাছতে তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে বটদ্ৰৱাৰ শান্তিজানত। আৰক্ষীৰ গুলীচালনাৰ পাছতো অৱশ্যে পলাই সাৰিবলৈ সক্ষম হয় সেই দুৰ্ধৰ্ষ অপৰাধীটো। এই ভিজুৱেলছ দেখুৱাইছো আমি ইয়াৰ বটদ্ৰৱাৰ দৃশ্য। বটদ্ৰৱাৰ শান্তিজানত আৰক্ষীয়ে গুলী চলাইছে হাতেম আলী নামৰ লোকজনে গড়ৰ খৰ্গ সৰবৰাহৰ লগত জড়িত বুলি অভিযোগ পায়। আৰক্ষীয়ে অভিযান চলায় আৰু অভিযান চলাই খৰ্গ যি আছিল সেই খৰ্গটো উদ্ধাৰ কৰে, কিন্তু হাতেম আলী নামৰ যিজন লোক আছিল সেই লোকজনলৈ লক্ষ্য কৰি গুলী চালনা কৰে আৰক্ষীয়ে। পাইকাৰী মাছ বিক্ৰেতা হাতেমালী গড়ৰ এই খৰ্গ সৰবৰাহৰ যি কাণ্ড, এই কাণ্ডৰ মাষ্টাৰ মাইণ্ড। আৰু তাৰ পাছত ইতিমধ্যে আৰক্ষীয়ে পূৰ্বে দুই এজনক আটক কৰিছে সমগ্ৰ বিষয়টোক লৈ। তাৰ পাছত মাষ্টাৰ মাইণ্ড যিটো আছে হাতেমালীক বিচাৰি আৰক্ষীয়ে অভিযান চলাইছিল, আৰু সেই অভিযানকালত আৰক্ষীয়ে গুলীচালনা কৰিছে হাতেমালীলৈ লক্ষ্য কৰি, কিন্তু আৰক্ষীৰ গুলীচালনাৰ পাছতো হাতেমালী পলাই সাৰিবলৈ সক্ষম হয় বুলি জানিব পৰা গৈছে। বটদ্ৰৱাৰ শান্তিজানত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। এই ভোমামণি গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্ট ৰকিবুল হোসেনৰ দেউতাক হাতেমালী, এখেতৰ ভায়েক আৰু শ্বাহজাহান আলী লগত আপোনাৰ শৰীফ আলীক লগ লাগি তেওঁলোকে অলৰেডি এইবিলাক মানে ধৰি লওক গড় সৰকৰ ব্যৱসায়ী চলাই আছিল। আটাইলৈকে আপোনাৰ হাতেমালী আৰু শ্বৰীফক অলৰেডি আমাৰ নগাঁও জিলাৰ এছ পি মেডামে হাতেলিতে পাইছে তেওঁলোকৰ প্ৰশাসনে। আমি এই বস্তুটো বহুত আগৰ পৰাই আমি গম পাই আছিলোঁ যে তেওঁলোকৰ ঘৰত ডাক্স হেৰি আপোনাৰ এই গড় সৰকৰ ব্যৱসায়ী চলি আছে। ইয়াত লৈ তেওঁলোকে দামাদামী মানে আলোচনা চলি আছিলে। আমাৰ এজন সতীৰ্থ বন্ধুৱে গম পায় যে এই গড়খটো তেওঁ তাত থকাত তেওঁ আমাৰ নগাঁও জিলা আৰক্ষী আমাৰ এছ পি মেডামক আৰু লগতে আমাৰ ডি এছ পি ৰূপজ্যোতি আপোনাৰ কুম্বাং ছাৰ আৰু ৰূপজ্যোতি ছাৰৰ লগত তেওঁ যোগাযোগ কৰাত আজি আমাক এছ পি মেডামে আৰু লগত আপোনাৰ আমাৰ ডি এছ পি ছাৰ বা ৰূপজ্যোতি ছাৰে যিটো সহায় কৰিছে ইয়াৰ কাৰণে আমি তেওঁলোকক আদৰণি। হয়, আৰক্ষীয়ে গুলীচালনা কৰিছিল। এজন হ'ল হাতেমালী, তেওঁ হ'ল এজন অপৰাধী। তেওঁ হাততে মানে বস্তুটো আছিল, তেওঁ গুলীচালনা কৰিছিল, গুলী তেওঁ হাত নেলাগাত তেওঁ পলাই পৰ্তন দিয়ে। আৰক্ষীয়ে কাক ধৰিছে এতিয়া ধৰা মানুহজন ধৰি লওক অতিকৈ আমি চিনি নাপাওঁ এই মানুহজন যিজনক ধৰিছে।